কিবা ফটো এটা উঠাব বুলি ভালিছিল না, এই গেটতে উঠো নেকি। নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আজি আপোনালোকক দেখুৱাব খুজিছোঁ অসমৰ সমাজ জীৱনত সত্ৰ প্ৰতিষ্ঠা কৰি এক গুৰুত্বপূৰ্ণ ভূমিকা লোৱা জাতিটোক ভাৰতবৰ্ষৰ বুকুত এক বিদ্যৎ জাতি হিচাপে প্ৰতিষ্ঠা কৰা মহাপুৰুষ শ্ৰীমদ দেৱদামোদৰ দেৱ সম্পৰ্কে বিস্তৃত আলোচনা নোহোৱাৰ বাবে তেখেতৰ জীৱনী সম্পৰ্কে ক'ত পোৱা যাব, তথ্য পাতি ক'ত পোৱা যাব, আৰু তেখেতৰ যি প্ৰিয় শিষ্য আছিল অসমীয়া গদ্য সাহিত্যৰ যাক জনক বুলি কোৱা হৈছিল, তেখেত ভট্টদেৱ, আৰু সেই ভট্টদেৱ সম্পৰ্কে বিভিন্ন তথ্য পাতি ক'ত কেনেকৈ পোৱা যাব এই বিষয়ে এক আপোনালোকক জনোৱাৰ কাৰণে এই বিষয়ে আপোনালোকক জনোৱাৰ কাৰণে মই আহি উপস্থিত হৈছোঁহি বজালীৰ বিশানগুচিত থকা শ্ৰী শ্ৰী দামোদৰদেৱ সেৱা সমিতিৰ কাৰ্যালয়ত। আৰু মোৰ লগত আছে আজি মোৰ বন্ধু টুটুল মানৱ। টুটুল এগৰাকী খুব কি বুলি ক'ম, সমাজ হিতৈষী, কিছু গৱেষণামূলক কামত ব্যস্ত হৈ আছে টুটুলে। আৰু টুটুল আৰু মই আহি আজি উপস্থিত হৈছোঁহি বজালীৰ দেৱদামোদৰ সেৱা সমিতিৰ কাৰ্যালয়ত। এয়া টুটুল মোৰ লগত আছে। টুটুল, কোৱাচোন তুমি কি কামত কেনেকুৱা ধৰণে আজি তাৰিখত ব্যস্ত হৈ আছা, বা তুমি কি উদ্দেশ্যত আহি আজি বজালী জিলাৰ এই দামোদৰ দেৱ সেৱা সমিতিৰ কাৰ্যালয়ত আহি উপস্থিত হৈছাহি? মই আচলতে মিনিষ্ট্ৰী অফ কালচাৰৰ CCRTৰ আণ্ডাৰত মই ইতিমধ্যে ফক মিউজিকৰ ওপৰত গৱেষণা মই সম্পূৰ্ণ কৰিছোঁ। তথাপিও অতিৰিক্তভাৱে মই সেই দিশত মই অধ্যয়ন চলাই আহিছোঁ, আৰু তাৰে কাৰণে তাৰে সম্পৰ্কিত কিছু তথ্য ল'বৰ কাৰণে মই এই সত্ৰত আহিছিলোঁ। আহি আজি মই নিজে অভিভূত হৈ গৈছোঁ। মই দামোদৰ দেৱৰ বিষয়ে যিখিনি গম পালোঁ বা ভট্টদেৱৰ বিষয়ে যিখিনি জানিব পাৰিলোঁ, খুব নতুন নতুন কথা, এইবিলাক এতিয়াও মানুহে জানিব পৰা নাই। মোৰ বিষয়টো যদিও পোনপটীয়াকৈ এইটো বিষয় নহয়, মই মোৰ এই অধ্যয়ন সমাপ্ত হোৱাৰ পিছত এই দিশতো অধ্যয়ন কৰাৰ কাৰণে মই আজি অনুপ্ৰাণিত হৈছোঁ। বহুত নতুন নতুন দিশ আজি পোহৰলৈ আহিছে। ইয়াত আহি মই বহুত নতুন নতুন, জীৱনত কেতিয়াও নজনা নুশুনা কথা মই জানিব পাৰিছোঁ, আৰু আগলৈ এই দিশত মই কিছু আলোকপাত কৰিবৰ কাৰণে মই চেষ্টা কৰিম। মোৰ অধ্যয়নটো সম্পূৰ্ণ হৈ উঠাৰ পিছত মই দামোদৰদেৱৰ বিষয়ে বা আমাৰ ভট্টদেৱৰ বিষয়ে কিছু নতুন নতুন তথ্য আমি ৰাইজক জনাব পাৰিম বুলি মই আশা কৰিছোঁ। নিশ্চয় নিশ্চয়। আৰু আমাৰ কাৰণে আজি ভাল খবৰ বা অসমীয়া মানুহৰ কাৰণে ভাল খবৰ যে আমি য'ত উপস্থিত আছোঁ আজি এইখিনি ঠাইয়ে হৈছে অসমীয়া গদ্য সাহিত্যৰ জনক ভট্টদেৱৰ জন্মস্থান। আৰু এইটো কথা আমি মানুহক জনাব লাগিব, কাৰণ কিছু কিছু ক্ষেত্ৰত কি হৈছে, যিহেতু পুথিপাজিবিলাক ৰৈ নাথাকে বা ইয়াৰ তথ্যবিলাক যিহেতু স্থায়ী ৰূপত ৰাখিব পৰা ব্যৱস্থা এতিয়াও অসমত ভালকৈ হোৱা নাই বা ইলেক্ট্ৰনিক ডিভাইচত এতিয়াও ভালকৈ অহা নাই। তো সেইকাৰণে আমি এইখিনি বস্তু ক'ব লাগিব যে এই বজালীয়ে হৈছে, ইতিহাসে সেইটো কথা প্ৰমাণ কৰি থৈছে যে বজালী বিশানগুচি হৈছে গদ্য সাহিত্যৰ জনক ভট্টদেৱৰ জন্মস্থান। আৰু ইতিমধ্যে আমাৰ লীনা গোস্বামীয়ে এই বিষয়ত মানে কি গৱেষণা কৰি তেখেতে গুৱাহাটী ইউনিভাৰ্চিটিৰ থেচিছ উলিয়াইছে, তাতে স্পষ্টভাৱে প্ৰমাণ সহকাৰে কোৱা হৈছে যে গদ্য সাহিত্যৰ জনক ভট্টদেৱৰ জন্মস্থান বজালীৰ বিশানগুচি। কিন্তু টুটুল এটা কথা কি জানা, মই আজি আহি ইয়াত এইটো কথাই গম পাইছোঁ যে আজিলৈকে যিগৰাকী ভট্টদেৱে হুকাৰ আৰু লেটিনৰ পিছত গদ্য সাহিত্য সৃষ্টি কৰি অকল অসমীয়া জাতিটোকে নহয় গোটেই ভাৰতীয়কে প্ৰতিনিধিত্ব কৰিছিল, ভাৰতবৰ্ষকে প্ৰতিনিধিত্ব কৰিছিল গদ্য সাহিত্যৰ ক্ষেত্ৰত, কিন্তু তেখেতৰ হকে আমি ভাল এষ্টাব্লিছমেণ্ট এটা দিব নোৱাৰাটো এয়া আমাৰ কাৰণে জানো দুখৰ বিষয় নহয়? দুখৰ বিষয়। এতিয়াতো আমি এইটো
ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এইটো স্বীকৃতি পাব লাগিছিলে, কিন্তু আমি আজি নিজেই স্বীকৃতি দিয়া নাই, নিজেই স্বীকৃতি। কিন্তু এই ক্ষেত্ৰত আমাৰ অখিল ভাৰতীয় সাহিত্য পৰিষদে এটা পদক্ষেপ লৈছে, এইটো আপোনালোকে জানে যে ভট্টদেৱৰ কথাকেইটা ইতিমধ্যে অনুবাদ হৈছে, ৰাষ্ট্ৰীয় পৰ্যায়ত গৈছে, আৰু আমি বিচাৰোঁ তেনেকে এইটো আকৌ আমি প্ৰচাৰ কৰি আমি যাতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰতিপন্ন কৰিব পাৰোঁ যে তেখেত হয় গদ্য সাহিত্যৰ জনকেই নহয়, তেখেত আমাৰ মানে কি প্ৰথম গদ্য সাহিত্যৰ হেৰিয়ে নহয়, আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত তেখেত যে এই প্ৰথম দ্বিতীয় সমসাময়িক তেখেতে যে এই গদ্য মানে কি অনুশীলন কৰিছিলে বা এই গদ্য সাহিত্যক এধাপ উঠাই দিছিলে, সেই কথাটো প্ৰমাণ হ'ব, প্ৰমাণ আছে। আৰু এই ক্ষেত্ৰত চৰকাৰৰ কৰণীয় আছে কিছু, চৰকাৰে তেখেতসকলৰ যিবিলাক বিভাগীয় কাম কাজ আছে বা বিভাগৰ জৰিয়তে এইটো প্ৰচাৰ আৰু প্ৰসাৰৰ এটা ব্যৱস্থা কৰাটো উচিত আছিল নিশ্চিতভাৱে। বাকী তোমাক সুধিছোঁ এতিয়া, তুমি কি বিচাৰি ইয়াত আহিছিলা? মই আহিছিলোঁ, আমাৰ কামৰূপী লোকগীত মোৰ অধ্যয়নৰ বিষয় আছিলে, আৰু কামৰূপী লোকগীতৰ যিবিলাক আমি লোকগীত সংগ্ৰহ কৰিছোঁ প্ৰায় 2000 গীত মই সংগ্ৰহ কৰিছোঁ, হয়তো ইমানখিনি সংগ্ৰহ কাৰো লগত নাই। এই গীতবিলাকৰ আচলতে আমি ৰচক বিচাৰি গৈছিলোঁ, যিটো আচলতে মানে বহুতে অসম্ভৱ বুলি কৈছিলে। মই ইতিমধ্যে 50% কামৰূপী লোকগীতৰ ৰচক বিচাৰি পাইছোঁ, যিহেতু আমাৰ সমসাময়িক বৈষ্ণৱ যুগতে আমাৰ কামৰূপী লোকগীতৰ চৰ্চাটো হৈছিলে, গতিকে বৈষ্ণৱ আন্দোলনৰ বা বৈষ্ণৱ সৃষ্টিৰ হাত ধৰা ধৰিকে এই কামৰূপী লোকগীতবিলাক আগবাঢ়িছিলে। আৰু তেনেকৈ মই যেতিয়া এই সত্ৰবিলাকত যাওঁ বা সত্ৰৰ পৰা যিবিলাক সম্পাদিত গ্ৰন্থ বা সংগ্ৰহিত গ্ৰন্থ আমি পাওঁ, তাত আমি সেই একেখিনি গান যিখিনি লোকগীত হিচাপে গোৱা হয় সেইবিলাক আমি ৰাগ সংগীত সত্ৰীয়া সংগীতত গোৱা আমি কিছুমান তেনেকৈ আমি টেক্সট কিছুমান আমি সংগ্ৰহ কৰিছিলোঁ, গীত সংগ্ৰহ কৰিছিলোঁ। আৰু তাৰপৰা মই লাহে লাহে এইবিলাক সংগ্ৰহ কৰি মই গম পালোঁ যে আমাৰ বেছিভাগ সংগ্ৰহে কামৰূপী লোকগীতৰ বেছিভাগ সংগ্ৰহেই হৈছে এই বৈষ্ণৱ যুগৰ কবি সাহিত্যিকৰ। তেনেকৈ আজি আহিও মই মোৰ নিজৰ এটা কনফিউজন আছিলে, এই অলপ আগতে কৈছিলোঁ আৰে গোপাল গৃহে, সেই গীতটো আপোনাৰ আৱে গোপাল গৃহে, এই গানটোতো খুব জনপ্ৰিয় গান, এইটো ৰামেশ্বৰ পাঠকদেৱে গাইছে, তেখেতে গোৱা সময়ত আমি জনা নাছিলোঁ তাৰ ৰচক কোন। আৰু এইখন মই খগেন্দ্ৰনাথ পাঠকৰ এখন কিতাপতো পাইছিলোঁ, তথাপিও মই মানে নিশ্চিত নাছিলোঁ, কিন্তু আজি যেতিয়া বৈকুণ্ঠ নহয় এইখন হেৰিৰে তেখেতৰ মানে নামটো হয়তো ওলটাকৈ আহিছে কাৰণ মই চেলফি ব্যৱহাৰ কৰি আছো, ভক্তিগীত পদাৱলী আৰু কবিৰত্ন শ্ৰী শ্ৰী বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য। মই আপোনালোকৰ কাৰণে কিতাপখন ভিডিঅ' কৰি এৰি দিম ইয়াৰ লগতে, কাৰণ মোৰ যিহেতু চেলফি ব্যৱহাৰ হৈছে গতিকে ওলটাকৈ আহি আছে, নামটো ওলটাকৈ আহি আছে। আৰু এতিয়া মই আপোনালোকক দেখাইছোঁ সেই গানটো, এইটো এইটো আপোনাৰ 24 নং গীতত ৰাগ আখোৱাৰী, এইটো সত্ৰীয়াত আখোৱাৰীৰ ৰাগত এইটো গোৱা হয়, আৱে গোপাল গৃহে গধূলি সময় সজল জলজ শ্যাম ভুৱন ভোলাই। এতিয়া এই আজিহে মই নিশ্চিত হ'লোঁ সঁচাকৈ এই গীতটো এই লোকগীত হিচাপে যিটো গোৱা হয় এইটো ৰাগ সংগীততো মানে ৰাগতো গোৱা হয় সত্ৰীয়া। তুমি অকণমান আগৰ পৰা কোৱাচোন কথাখিনি। এইটো খুব জনপ্ৰিয় গান, আপোনালোকে ইউটিউবত বিচাৰিলে পাব, ৰামেশ্বৰ পাঠকৰ কণ্ঠত আছে, ৰামেশ্বৰ পাঠক আৰু ধনদা পাঠকৰ কণ্ঠত আছে, আৰু এই গোপাল গৃহে গধূলি সময় সজল জলদ শ্যাম ভুৱন ভোলাই, এইখিনি ঘোষা। আৰু পদটো আপোনাৰ অবিকল, একেটা শব্দ ইফাল ইফাল নাই, আগে ধনু পাছে ধনু গোপাল আৱে ঘৰে নন্দ জখোৱা আৱে গোপাল চাহিবাৰে, গধূলি ধুখৰ আতি দেখি সৰ্বকাই কোলে তুলি নন্দ ৰাখি ৰাণী বদন চুম্বয় কহে ভট্টদেৱ কৃষ্ণ দাস শিশুমতী জনমে জনমে হওক কৃষ্ণত ভকতি। মানে এই কৈছে ইয়াত ভনিতাটো আছিলে, হয় বহুতে কৈছিলে যে ভনিতা কিছুমানে এনে জবৰদস্তি সোমাই দিয়ে, মানে ইচ্ছা কৰি সোমাই দিয়ে, বা কেতিয়াবা ভনিতাটো নোহোৱাও কৰে। এতিয়া এইটো গান গাওঁতে কিছুমানে আকৌ এইখিনি নাগায়, এতিয়া যেতিয়া নাগাব তেতিয়া কোনো নাজানিব যে এইটো ভট্টদেৱৰ ভট্ট, ইয়াতে ভনিতাটো আছে কহে ভট্টদেৱ, কিন্তু আমি কহে ভট্টদেৱ বুলি কোৱাৰ পিছতো আমাৰ এটা মানে এটা হেৰি আছিলে, মানে কি আমি দোদুল্যমান স্থিতিত আছিলোঁ যে এই ভট্টদেৱ সঁচাকৈ এইটো আগৰ পৰা ভট্টদেৱে দিয়া ভনিতা হয় নে পিছত কোনোবাই সোমাইছে,
নে এইটো মানে ভট্টদেৱ কোনোবা বেলেগ, কিন্তু যেতিয়া আমি মূল গ্ৰন্থখন পালো তেতিয়া আমি নিশ্চিত হলো যে এই ভট্টদেৱজন এইজন বৈদ্য আদিত্যজনক ভট্টদেৱ হয় আৰু তেখেতৰ এই ভনিতাটো মানে ভট্টদেৱে লিখা এই গীতটি কামৰূপী লোকগীত হিচাপেও ব্যৱহাৰ হৈ আছে আৰু বৈষ্ণৱ যুগৰ যিখিনি আমাৰ ৰচনা বিশেষকৈ দুই এজন হেৰিৰ বাদ দি আমাৰ কামৰূপী শৈলীতে লিখা কামৰূপী শৈলীতে আছিলে। কিন্তু এতিয়া দেখা গৈছে কিছু কিছু লোকগীত আধুনিকীকৰণ কৰা হৈছে, তো এইটো এটা আটাইতকৈ মই ভাবোঁ বেয়া দিশ, বেয়া মানে সাংঘাতিক বেয়া, কাৰণ কামৰূপী লোকগীতৰ মূল যিটো মানে কি এইটো হৃদস্পন্দন প্ৰাণস্পন্দন বুলি কওঁ সেইটো ভাষাটোৱে মূল বস্তু, ভাষাটোৱে মূল বস্তু, ভাষাটো যদি সলাই দিয়া যায় তেতিয়াহ'লে সেইটো আৰু কামৰূপী হৈ নাথাকিব, নাথাকিব, চাৰিটা মূল বৈশিষ্ট্য থাকে লোকগীত বুলি ক'লে, তাৰ ভাষাটো থাকে, তাৰ সুৰটো থাকে, সুৰটো থাকে, তাৰ গায়ন শৈলী থাকে আৰু বাদ্য থাকে, তো তাৰে মূল মানে 50% যিটো মূল হেৰি বুলি ভবা হয় সেইটোতো ভাষাটোৱে, ভাষাটো সলাই দিলে সি আৰু মানে সেই মান্য ভাষা সোমাই দিয়া যায়, গোটেই টেক্সটটো সলনি কৰি কামৰূপী শব্দৰ জেগাত যদি আমি অসমীয়া মান্য ভাষা ব্যৱহাৰ কৰোঁ তেতিয়াতো সেইটো কামৰূপী লোকগীত হৈ নাথাকিব। তুমি কিমান দিনৰ পৰা এই দিশত অধ্যয়ন কৰি আছা? মই আচলতে 2018-19 মই মিনিষ্ট্ৰী অফ কালচাৰৰ CCRTৰ মই ছিনিয়ৰ ফেলোশ্বিপৰ কাৰণে নিৰ্বাচিত হৈছিলোঁ আৰু তেখেতসকলৰ অধীনত মই দুবছৰ মই গৱেষণা কৰি মই সম্পূৰ্ণ কৰিলোঁ, কিন্তু মই নিজে সন্তুষ্ট নহ'লোঁ কাৰণ দুবছৰটো যথেষ্ট নহয়, তেখেতসকলক সন্তুষ্ট কৰাৰ জোখেৰে মই মোৰ নিজৰ থিচিছখন লিখিলোঁ, কিন্তু মোৰ অধ্যয়ন এতিয়াও সমাপ্ত হোৱা নাই, মই অতিৰিক্তভাৱে এডিচনেলি মই আকৌ এতিয়া অধ্যয়নটো মই চলাই ৰাখিছোঁ আৰু মই বহুতখিনি এতিয়া আকৌ নতুন নতুন তথ্য পাইছোঁ, গতিকে মই এইটো চলাই যাম যেতিয়ালৈকে মই সন্তুষ্ট নহওঁ, যেতিয়ালৈকে নতুন নতুন দিশ উদঘাটন হৈ থাকিব তেতিয়ালৈকে মই জড়িত হৈ থাকিম। মোৰ লগত আৰু আছে দামোদৰদেৱ সেৱা সমিতিৰ এগৰাকী কাৰ্যকৰ্তা, নমস্কাৰ জনাইছোঁ আপোনাক। নমস্কাৰ। মই দৰাচলতে কি হৈছে, ইয়াত আহি মই এটা বেলেগ ধৰণৰ পৰিৱেশ পাইছোঁ আপোনালোকৰ ইয়াত, মই অভিভূত হৈ গৈছোঁ আপোনালোকৰ যে আপোনালোকে দামোদৰদেৱৰ ইমানখিনি কি দামোদৰদেৱে হওক বা ভট্টদেৱেই হওক তেখেতসকলৰ যিখিনি বস্তু আপোনালোকে ইমান ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখিছে, কেনেকৈ সম্ভৱ হৈছে আপোনালোকৰ কাৰণে এইখিনি কৰাটো, বা কেতিয়াৰ পৰা আপোনালোকে কৰি আছে এই কামখিনি? আমাৰ কথাটো হ'ল কি, আমি এই বজালিত আমাৰ এই নিত্যানন্দ মৰিবুৰ আনন্দ গাঁও পঞ্চায়ত পৰে আৰু ইয়াতেই আমাৰ 1947 আমাৰ দামোদৰদেৱৰ নামত আমি শ্ৰী শ্ৰী দামোদৰদেৱ সেৱা সমিতি হিচাপে বজালিত আমি এই অনুষ্ঠানটোৰ জন্ম দিয়া হৈছিল। কিমান চনত আছে? 1947 আজি আমি 75 পূৰ্ণ হোৱাৰ সময় আহি পৰিছে আৰু আমি আৰু 2-3-4 ইয়াত আমাৰ হীৰক জয়ন্তী উদযাপন হ'ব সেৱা সমিতিত, আৰু লগতে আমাৰ 535 জন্ম জয়ন্তী হ'ব আমাৰ শ্ৰী শ্ৰী দামোদৰদেৱ। গতিকে ইয়াতে কথা হ'ল কি, আমাৰ 1947 যদিও সেৱা সমিতিৰ জন্ম হৈছিল, আমি সত্ৰ হিচাপে স্থাপন কৰা ইয়াত দেৰি হৈছে কিছু বছৰ, গতিকে ইয়াত আমি কথা হ'ল আমাৰ লক্ষ্যটোৱে হ'ল আমি বজালিবাসীয়ে আমি এক গোট হৈ আমাৰ দামোদৰদেৱৰ গুৰুৰ নামত আমি তাৰমানে কেনেধৰণৰ প্ৰচাৰ আৰু প্ৰসাৰ কৰিব পাৰোঁ সেই উদ্দেশ্যতে আমাৰ এই অনুষ্ঠানটোৰ জন্ম দিয়া হৈছিল আৰু সেই অনুষ্ঠানৰ জন্ম দি দি আজি 75 আমি পূৰ্ণ কৰিবলৈ সক্ষম হৈছোঁ। আৰু এই ক্ষেত্ৰত আমাৰ এটা ভাল খবৰ যে আপোনালোকে প্ৰায় 75 ধৰি মহাপুৰুষজনাৰ আদৰ্শখিনিক প্ৰচাৰ আৰু প্ৰসাৰৰ কামত লাগি আছে আপোনালোকে। মোক আপুনি এটা কথা কওক, মই নজনা কথা এটা আপোনাক সুধিব খুজিছোঁ যে অসমত প্ৰথম সত্ৰ প্ৰতিষ্ঠাপক হিচাপে মহাপুৰুষ দেৱদামোদৰদেৱক কোৱা হয়, কথাটো আপোনালোকৰ পৰা জানিব খুজিছোঁ যে বাস্তৱ সত্য একেবাৰে, কাৰণ পাটবাউসীত আমাৰ প্ৰথম স্থাপন কৰিছিল, পাটবাউসীত বৰপেটা জিলাৰ পাটবাউসীত প্ৰথমখন সত্ৰ স্থাপন হৈছিল আৰু সেইখনকে দামোদৰদেৱ আৰু সেইখনকে আদি সত্ৰ বুলি কোৱা আৰু পূৰ্ণাংগ সত্ৰ, আৰু সেই সত্ৰতেই শংকৰদেৱ মাধৱদেৱ দামোদৰদেৱ একেলগে মিলিত হৈছিল তেখেতসকলে আলোচনা চক্ৰত বহিছিল বহুত, আৰু বহি তেখেতসকলে এই সত্ৰ প্ৰতিষ্ঠাৰ ক্ষেত্ৰত আগভাগটো দামোদৰদেৱৰে আছিল, গতিকে ঠিক তেনেধৰণে আৰু তাৰপিছতে সত্ৰ স্থাপন কৰাৰ লগতে আমাৰ কেইবাগৰাকীও দামোদৰদেৱে
শিষ্য লৈছিল আৰু তেখেতসকলক দায়িত্ব দিছিল এনেধৰণৰ গতিকে আমাৰ ভট্টদেৱক দিছিল ভগৱান দেৱক দিছিল গোপাল মিশ্ৰক দিছিল এনেধৰণৰ আমাৰ দায়িত্ব দিয়া হৈছিল আৰু সেই দায়িত্বমতে তেখেতসকলে আমাৰ অসমত সত্ৰ স্থাপন কৰিছিল গতিকে আৰু আমি সেই চেগতে আমি কৰিছিলোঁ কি যে আমাৰ যিহেতু বজালীত আমি সদৌ অসম দেৱদামোদৰ সংঘ আছে থাকিলেও আমাৰ বজালীত যিহেতু বেছি আমি গুৰুত্ব দিয়া হ'ল প্ৰথমৰ পৰাই আৰু সেই মৰ্মে আমি কৰিলোঁ কি যে আমি অকল দামোদেৱৰ জন্মোৎসৱ বা আমাৰ তিৰোভাৱ তিথি উদযাপন কৰিলেই আমাৰ প্ৰসাৰ বা প্ৰচাৰ নহয় গতিকে আমাৰ লক্ষ্য হ'ল কি যে আমি তেখেতসকলক হাইলাইট কৰাৰ কাৰণে কেনেধৰণৰ আমাৰ ভট্টদেৱক দামোদৰদেৱক আমি ওপৰলৈ লৈ যাব পাৰোঁ গোটেই ভাৰতবৰ্ষত আমি বিয়পাব পাৰোঁ তাৰ লক্ষ্যতে আমি কেনেধৰণৰ আমাৰ বিশেষ কৰি আদি সত্ৰ পাটবাউসীৰ সত্ৰাধিকাৰ প্ৰয়াত আমাৰ গুৰু বিষ্ণু গোস্বামী দেৱী তেখেতেই আমাৰ ভট্টদেৱৰ বহুত লিখনি তেখেতেই সম্পাদনা কৰিছে আৰু সেই মৰ্মেই আমি তেখেতৰ উদ্যোগতেই তেখেতৰ সহযোগতে আমি কৰিছোঁ কি আমাৰ শ্ৰী শ্ৰী দামোদৰদেৱ সেৱা সমিতি বজালী নিত্যানন্দই আমি কৰিছোঁ কি যে আমি কিছু অন্তত তেখেতসকলৰ লিখনি আমি ইয়াত যদি আমি সেই কৰিব পাৰোঁ প্ৰকাশ কৰিব পাৰোঁ গতিকে এবি আমি তাৰ কাৰণে আমি বহুত চেষ্টা কৰিছোঁ আৰু সেই ক্ষেত্ৰত আমাৰ বহুকেইগৰাকী আমাৰ সত্ৰ নাৰায়ণ গোস্বামী প্ৰভু আমাৰ পাটবসী সত্ৰৰ গুৰু বিষ্ণু গোস্বামী আৰু লগতে আমাৰ বজালীৰ বিষয়ববীয়াসকলে আমি লগ হৈ তেখেতসকলৰ তাৰমানে যিখিনি আমাৰ সহায় সহযোগিতা কৰিলে সম্পাদনা কৰিলে সেই সম্পাদনাৰ জৰিয়তে আমি বহুকেইখন ইয়াত গ্ৰন্থ তাৰমানে আমি ইতিমধ্যে আমি ৰচনা কৰি আমি প্ৰকাশ কৰিছোঁ আৰু এই প্ৰকাশ কৰাৰ লগতে আমি কেনেধৰণৰ হৈছে এই কিতাপবিলাক যিখিনি আমি ইয়াত তৈয়াৰ কৰিছোঁ প্ৰস্তুত কৰিছোঁ এই ক্ষেত্ৰত আমি বজালীবাসী ৰাইজ নহয় আমাৰ অসমৰে বহুকেইগৰাকী ব্যক্তিক আমি ধন্যবাদ জনাব লাগিব কাৰণ এই কিতাপৰ ক্ষেত্ৰত দান বৰঙণি আগবঢ়াই আমাৰ সত্ৰখন একেবাৰে চালুকীয়া যদিও আমি বহু বছৰ হৈছে আমাৰ আমি আৰ্থিক দিশৰ ক্ষেত্ৰত বহুত অসুবিধা হয় গতিকে আৰ্থিক দিশৰ ক্ষেত্ৰত আমাৰ এনেধৰণৰ ব্যক্তিসকলে বহুত সহায় কৰিছে যে আমি অলপ অলপ কিঞ্চিত হ'লেও আমি দান বৰঙণি আগবঢ়াওঁ আৰু এই দান বৰঙণিৰ জৰিয়তে একোখনকৈ আমাৰ কিতাপ চপোৱাৰ ব্যৱস্থা কৰোঁ আৰু সেই কিতাপখিনি এটা নিম্নতম আমি হেৰি লৈ মূল্য ধাৰণ কৰিছোঁ আৰু সেই মূল্যমতে আমি কিতাপখিনি আমি ৰেহাই মূল্যত দি হ'লেও আমি ৰাইজৰ মাজত তাৰমানে প্ৰচাৰ কৰাৰ ব্যৱস্থা কৰিছোঁ আচলতে আমাৰ উদ্দেশ্যটো আমাৰ ব্যৱসায় নহয় আমি মূল্যটো যদিও ধৰা আছে আমাৰ কথাতকৈ এটা আংশিক এটা সাধাৰণ মূল্য এটা লোৱা হয় আৰু সেই মূল্যৰ জৰিয়তে যাতে কিতাপখন আমাৰ খৰচটো পোৱা হয় আৰু সেই কিতাপখন নি যাতে আমাৰ দামোদৰদেৱ হওক ভট্টদেৱ হওক তেখেতসকলৰ আমাৰ নামবিলাক প্ৰচাৰ কৰাৰ ব্যৱস্থা হৈছে যদি অসমৰ মানুহে বা যিখিনি গৱেষণাৰ লগত জড়িত মানুহ আছে বা যিখিনি মানুহে বিচাৰে কিতাপ যদি তেওঁলোকে পাব লাগে তো কেনেকৈ পাব আপোনালোকৰ পৰা আমাৰ পৰা অসুবিধা একো নাই আমাৰতো সত্ৰত ইয়াতে আমাৰ কিতাপখিনি থাকিলে গতিকে এই কিতাপখিনি আমি বিভিন্ন আমাৰ জন্ম জয়ন্তী হয় আমি ঠিক তেনেকৈ অসমৰ বিভিন্ন ঠাইত আমাৰ জন্ম জয়ন্তীৰ ক্ষেত্ৰত আমি এই কিতাপবিলাক তাত গ্ৰন্থমেলা গ্ৰন্থ হিচাপে আমি পুথি প্ৰকাশন বিভাগৰ পৰা আমাৰ ইয়াত তাৰমানে এটা বজালীত আমাৰ এটা পুথি প্ৰকাশন বিভাগ আছে সমিতিৰ লগত আমি পুথি প্ৰকাশন বিভাগ শ্ৰী শ্ৰী দামোদৰদেৱ সেৱা সমিতি বজালি বুলি আৰু সেই পুথি প্ৰকাশনৰ ক্ষেত্ৰত আজিৰ তাৰিখত ময়েই তাৰমানে সম্পাদকৰ দায়িত্বত আছোঁ গতিকে আমাৰ আগতে আমাৰ প্ৰয়াত এজন ব্যক্তি আছিল পুলেন্দ্ৰ মোহন দাস তেখেতে বহুকেইখন ইতিমধ্যে কিতাপ লিখিছে সম্পাদনা কৰিছে বহু ঠাইত পুৰস্কাৰো পাইছে আমাৰ দুৰ্ভাগ্য আচলতে তেখেতে অকালতে ঢুকাল গতিকে তেখেতৰ দিনতেই আচলতে ইয়াৰে বেছি সংখ্যক কিতাপেই আমাৰ প্ৰকাশ কৰা হৈছে তেখেতৰ সম্পাদকৰ কাৰ্যকালত গতিকে আমি ঠিক তেনেধৰণে আমাৰ কিতাপখিনিৰ ক্ষেত্ৰত আমাৰ সত্ৰত আমি যোগাযোগ কৰিলে আমি যিকোনো ব্যক্তি আহি আমাৰ ইয়াৰ পৰা যি আমি যিখিনি কিতাপ আছে ইয়াতে বহুকেইখনে কিতাপ আছে আমাৰ কথা ভাগৱত আছে কথাগীতা আছে কীৰ্তন ঘোষাৱত আছে আমাৰ ভক্তি বিবেক আছে প্ৰসংগমালা আছে ঘোষানাম মঞ্জুৰী ভক্তি গীত পদাৱলী শ্ৰী শ্ৰী ভট্টদেৱ এনেধৰণৰ কিতাপ আমাৰ বহুখিনি কিতাপেই ইয়াত আছে আৰু এই কিতাপখিনিৰ ক্ষেত্ৰত আমাৰ যদি কোনোবাই যোগাযোগ কৰি নিব বিচাৰে ইয়াৰ পৰা আমাৰ নিয়াৰ ব্যৱস্থাটো আছে আৰু যিহেতু ভট্টদেৱ আপোনালোকৰ ইয়াতেই জন্ম হৈছিল বজালীৰ বিছানকুচিত জন্ম হৈছিল সেইটো কথা ইতিহাসে প্ৰমাণ কৰি থৈ দিছে এই ক্ষেত্ৰত আপোনালোকে কেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে তেখেতৰ স্মৃতিখিনি ধৰি ৰখাৰ কাৰণে বা তেখেতৰ যিখিনি মানে গোটেই ভট্টদেৱক প্ৰতিষ্ঠা কৰাৰ কাৰণে আপোনালোকে কেনেধৰণৰ পদক্ষেপটো গ্ৰহণ কৰিছে এইটো আমি সেৱা সমিতিৰ আলোচনা হৈ আছে আজি কেইবাবছৰো আৰু আমি তেখেতৰ বিষয়ে আমি বেলেগ চিন্তা চৰ্চা এটা কৰি আছোঁ তেখেতক আমি কেনেদৰে ধৰণে প্ৰচাৰ লৈ যাব পাৰোঁ যে আমাৰ গোটেই অসমত নহয় গোটেই ভাৰতবৰ্ষতেই নহয় বিশ্বতেই আমি
তেখেতক প্ৰতিষ্ঠিত যাতে কৰিব পাৰোঁ, যে আমাৰ ভাৰতৰ প্ৰথম গদ্য সাহিত্যৰ চিহ্ন, য'ত নেকি আগতে আচলতে আছে কবিতাৰ আছিল, কবিতাৰ আছিল, ছন্দে কবিতা ছন্দৰ আছিল। গতিকে সেই কথাখিনি তেখেতে আমাৰ দামোদৰদেৱে চিন্তা কৰিলে যে আমাৰ তেখেতক ভট্টদেৱক দায়িত্ব দিলে যে আপুনি ছন্দেৰে নহয়, কবিতা ছন্দেৰে নহয়, গদ্য আকাৰে কেনেদৰে আমাৰ কিতাপবিলাক প্ৰকাশ কৰি দিয়ক আৰু মানুহে যাতে গদ্য আকাৰে পঢ়াৰ সুবিধাটো হয়। গতিকে ঠিক এনে আছে, গতিকে আমি তেখেতক বিশেষ আমি চেষ্টা চলাই আছোঁ তেখেতৰ যাতে আমি প্ৰচাৰ আৰু প্ৰসাৰ কৰিব পাৰোঁ, তাৰ আমি উদ্যোগ ল'ম আৰু ল'ম বুলি আমি প্ৰতিশ্ৰুতি লৈ আমি সেৱা সমিতি আগবাঢ়ি আছোঁ। নিশ্চয়, আমি ভৱিষ্যতে এইটো আমি কেনেদৰে প্ৰকাশ কৰিম আমি প্ৰকাশ কৰাৰ পিছত ৰাইজে ইয়াত গম পাব। নিশ্চয়, এইটো এটা ভাল খবৰ আৰু সেইখিনি হৈ উঠক, কাৰণ ভট্টদেৱ অকল বিশান বুচিৰ নহয়, ভট্টদেৱ অকল বজালিৰ নহয়, ভট্টদেৱ অকল অসমৰে নহয়, মই যিমান দূৰ জানো লেটিন আৰু হুকাৰৰ পিছত ভট্টদেৱেই হৈছে প্ৰথমগৰাকী ভাৰতীয় যিয়ে গদ্য সাহিত্য ৰচনা কৰি এক কি বুলি ক'ম মানে এক বহল এটা, তেওঁ যে এগৰাকী মহান এগৰাকী যে বিদ্বৎ পুৰুষ আছিল, তো সেইটো সেই সময়তে আজিৰ পৰা হয়তো 400 বছৰ বা 500 বছৰ আগতে তেখেতে প্ৰমাণ কৰি থৈ গৈছে। গতিকে সেই সময়তে অসমীয়া জাতি ইমান বিদ্বৎ আছিল, ইমান শিক্ষিত আছিল, সেই কথাটো তেতিয়াই প্ৰমাণ হৈছিল, তেতিয়াই প্ৰমাণ হৈছিল। গতিকে এই ক্ষেত্ৰত কৰণীয় নিশ্চিতভাৱে আছে, বহুখিনি আছে আৰু আপোনালোকে দায়িত্ব এইটো আমাৰ এটা দায়িত্ব। তো ধন্যবাদ জনাইছোঁ দাদা। আৰু কি কি কিতাপ কেনেকৈ পাব মই দেখুৱাম আপোনালোকক, ইয়াতে কি কি পাব, ভট্টদেৱ সম্পৰ্কীয় কিতাপ, দামোদৰদেৱ সম্পৰ্কীয় কিতাপ, যিসকলে গৱেষণাৰ কাৰণে ব্যৱহাৰ কৰিব খোজে বা যিসকলে বহু ক্ষেত্ৰত যদি তথ্য বিভ্ৰাট কিবা শুধৰাবলগীয়া হয় তেতিয়াহ'লে আপোনালোকে ইয়াত আহিব। মই ইয়াৰে ফোন নাম্বাৰ, ইমেইল এড্ৰেছ আপোনালোকৰ কাৰণে ভিডিঅ'টো যোগে এৰি দিম, স্ক্ৰীণত আপোনালোকে সেইটো পাব আৰু সেই মৰ্মে যোগাযোগ কৰিলে নিশ্চিতভাৱে আপোনালোকে বহুখিনি শুদ্ধ তথ্য দেৱদামোদৰ সম্পৰ্কে বা মহাপুৰুষ ভট্টদেৱ সম্পৰ্কে আপোনালোকে ইয়াতে আহিলে বহুখিনি পাব।